গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সববিলাকে ভালে আছে। আজি মোৰ এটা নিমন্ত্ৰণ আছে। তো নিমন্ত্ৰণটো হ'ল ৰৌতা ডি চি প্লাজাৰত আমাৰ অসমীয়া দুটা দাদাই এখন ৰেষ্টুৰেণ্ট খেলিছে। ৰেষ্টুৰেণ্টখনৰ ইউনিক নাম পূৰা দৰিকণা। তো তাতে আজি মোক নিমন্ত্ৰণ দিছে। তো কেনেহেন কি পূৰা মই সববিলাক দেখাইছোঁ, কি পায় কি নাপায় ৰেষ্টুৰেণ্টখনত কেনেহেন কি সববিলাক এ টু জেড দেখাইছোঁ। তো মোৰ লগত আপোনালোকে ভিডিঅ'টো উপভোগ কৰক আৰু ৰেষ্টুৰেণ্টখনৰ পূৰা চাওক। তো মই যাওঁ, মোৰ লগত যাব মোৰ বেষ্ট ফ্ৰেণ্ড জুমা। তো তাইক মই ঘৰৰ পৰা লৈ আহোঁ। লৈ আহি কেনে আমি ৰেষ্টুৰেণ্টখনত যাই আছোঁ। তাকে পূৰা ভিডিঅ'টো উপভোগ কৰক। গাইজ, ফাইনেলি আমি আহি পাইছোঁ ডি চি প্লাজাৰ। তো দেখা পাইছে, তো লোকেশ্যনটো হৈছে দৰিকণাৰ লোকেশ্যনটো হৈছে আপোনাৰ তেজপুৰ লাইনৰ, ৰৌতা তেজপুৰ লাইনৰ আপোনাৰ ডি চি প্লাজাৰৰ ছেকেণ্ড ফ্ল'ৰত আছে আমাৰ ৰেষ্টুৰেণ্টখন দৰিকণা। তো দুটা অসমীয়া দাদাই খুলিছে, গমে পাইছে। তো আহক সববিলাকে আৰু মই দেখাইছোঁ কি পায় কেনেধৰণৰ কি তাত ফাষ্ট ফুডৰ পৰা আদি কৰি সকলোবিলাক তাত পোৱা যায়। তো বলক মোৰ লগত, তো ভিডিঅ'টো পূৰা এনজয় কৰক। এয়া দৰিকণা দেখা পাইছে আপোনালোকে। তো এনেকৈ বজাৰৰ ছেকেণ্ড ফ্ল'ৰত যাব, তো পাই যাব আপোনালোকে। মঙলবাৰ আমাৰ মঙলবাৰ সাপ্তাহিক বন্ধ থাকে, তো সেইকাৰণে দোকান পোহাৰবিলাক চব বন্ধ, কিন্তু দৰিকণা খোলা থাকে মঙলবাৰে। তো চাওক চবফালে আমাৰ বন্ধ বন্ধ বন্ধ, অলপ কেইখনমান দোকান খোলা আছে, তো বাকী আমাৰ মঙলবাৰে বন্ধই থাকে, সাপ্তাহিক বন্ধ। আহি আছোঁ আমি, আজি আপোনাৰ কাম চাম চলি আছে পূৰা, ইয়াতে সাপ্তাহিক বন্ধ যে মঙলবাৰ হয়, তো সেইকাৰণে বন্ধ চব দোকান পোহাৰবিলাক, কিন্তু আপোনাৰ দৰিকণা খোলাই থাকে। তো চাওক চবফালে কিবা কিবি দোকান খোলা থাকে, হ'লেও বন্ধ আজি কিছুমান দোকান, চববিলাক দোকান বন্ধই আজি। তো বলক আমি যাই আছোঁ এই ছেকেণ্ড ফ্ল'ৰত, কৈছোঁ মই আপোনালোকক দৰিকণা ডি চি প্লাজাৰৰ ছেকেণ্ড ফ্ল'ৰত আছে। কিয় যাম, তোৰ আগে আগে যাম। তো এই দৰিকণা মই দেখা পাইছোঁ দৰিকণা। তো ফাইনেলি আমি দৰিকণাত আহি উপস্থিত হৈছোঁ। তো দৰিকণাৰ যে দাদা, তো দুজন দাদাই খুলিছে। তো আহক সকলোৱে, আমাৰ অসমীয়া দুজন দাদাই খুলিছে বহুত ধুনীয়া কৰি। আজিকালি যিটো গতিত চাকৰি বাকৰিৰ হাৰ মানে বাঢ়ি গৈছে, তো সেই দিনৰ আমাৰ দাদাই ধুনীয়া এখন ৰেষ্টুৰেণ্ট খুলিছে। মই আপোনালোকক সবখিনি দেখাম ইয়াত কি পায় কেনেধৰণৰ কি। স্পেচিয়েলি ইয়াতে ভাতৰ থালি পায় না, তো স্পেচিয়েলি ইয়াতে বিৰিয়ানী, ফাষ্টফুডটো ইয়াতে পায়, তো স্পেচিয়েলি ভাতৰ থালি পায়। তো দাদা কওক ইয়াৰ যোগেদি, তো ইয়াতে কিমানটা কাম কৰে দাদা? ইয়াতে মানে কিমানটা কাম কৰে আপোনাৰ ইয়াতে? তো সাতজনক ইয়াতে দাদাই কৰ্মসংস্থাপনো দি আছে। এনেহেন কি আৰু পায়, কি কি পায় কি কি নাপায় সববিলাক কৈ দিয়ক। বহুত ধুনীয়া ইয়াতে আছামিজ থালী পায় গোটেই। আৰু ইয়াতে কি কয় আপোনাৰ স্পেচিয়েলি কথাটো হৈছে, ইয়াতে কাঁহৰ বাচনত চবখিনি মানে কাঁহৰ বাচনত দিয়া হয় না, তো পূৰা অৰিজিনেল কাঁহৰ বাচনত ইয়াতে চবখিনি আপোনালোকক দিয়া হ'ব। তো দাদা, এইটো ভাতৰ থালি আপোনাৰ তাতে নিৰামিষ পায়? নিৰামিষ আপোনাৰ কিমান লয়? নিৰামিষ 70 আৰু মাছ মাংস 150 টকা কৰিব। তো পূৰা আপোনালোকে 150 টকা পেট ফুল হৈ যাবিলাকে আহক আৰু দাদাক উৎসাহ দিয়ক যে ভাল কৰি আয়োজন কৰিব পাৰে। তো আমাৰ দুটা দাদা, আপুনি আৰু মুণ্ডা, আৰু আছে এখন এওঁলোকৰ ৰেষ্টুৰেণ্ট, তো মই সেইখনো দেখাই দিম যাওঁতে আপোনালোকক, সেইখনৰ লোকেশ্যনটো কৈ দিম। দাদা কিবা কওক, আপোনালোক সকলোৱে যেন মোৰ ৰেষ্টুৰেণ্ট আহি সহযোগিতা কৰে আৰু কামনা কৰলা কৰ, সববিলাকে আহিব, আহি লৈ কম দামত পূৰা পেট ভৰ্তি কৰি পূৰা খাই যাব। সপৰিয়ালে আহক দাদাৰ ৰেষ্টুৰেণ্টত খাওক। তো সববিলাকে আহিব, মই লোকেশ্যনটো ডিস্ক্ৰিপশ্যনত দিয়ে দিম। আমাৰ ৰৌতা চাৰিআলি তেজপুৰ লাইনৰ ডি চি প্লাজাৰ, ডি চি প্লাজাৰৰ ছেকেণ্ড ফ্ল'ৰত আছে দৰিকণা। তো আপোনালোকে পোষ্টাৰ দেখাই পাব তলত, ডি চি প্লাজাৰৰ তলত আপোনালোকে পোষ্টাৰ দেখাই পাব। তো সববিলাকে আহক, আহি লৈ পূৰা পৰিয়ালযোগে খাওক। দৰিকণাৰ য'ত মানে আপোনাৰ খাদ্য সম্ভাৰবিলাক বনায় তাতে আহি পাইছোঁ। তো দেখাইছোঁ ইমান চাফ চিকুণকৈ বনায়, তো আহকচোন মই দেখাই আছোঁ চববিলাক ইয়াতে আছে চাফবিলাক, সেই আমাৰ বৌ। তো ইমান ধুনীয়াকৈ চাফা কৰি বনায়, তো মই দেখাই আছোঁ চববিলাক চাওক। ৰ'ব, মই বেক কেমেৰাই দি আপোনালোকক দেখাই আছোঁ চববিলাক কেনেকৈ কৰি কি বনায়, বহুত চাফ একেবাৰে।
তো এই মাছ পুরা বন হৈ গৈছে তো সাপ না পুরা দেখি খাও খাও লাগি গৈছে তো এইফালে আছে মাংখ না দাদা তো এইফালে মাংখ পুরা ধুনিয়া করি তো এই দাদাই পুরা এই কি তো দাদাই পুরা পনির বনি আছে তো ধুনিয়া করি তো এইফালে ভাত দিব আৰু তো দেখা পাইছে সব কাহৰ কাহি বাসনত দে তো এইফালে দি আছে আমাৰ মিডল দাই পুরা দাউড়া দাউড়ি লাগি আছে তো সব সব ফালে ইমান ধুনিয়া সাফা কি খাবো ম্যাডাম হ্যালো কি খাবো তো খাবার কারণে আমি বহি আছো ইয়াতে তো আইব আমার কারণে ভাতর ঢালি তো জুমা খাবার কারণে তাই বহুত একেবারে কিবা হয়ে গেছে মানুষ তো কোটে চাকসুন মুখখান যা উঠাই কিনে গেছে খাই পুরা উঠাই কিনে গেছে তো আহি আছে আমার খাদ্য তো খাই লই পুরা তাগড়া হয় ঘরত যাই আছো তো ফাইনালি আমার খাদ্য আহি গেল তো এই মানে থাকবান রাখছে পুরা খাও খাও লাগি গেছে তো দেখা পাইছি ইয়াতে সববিলাক আছে মাংসৰ পৰা আদি কৰি তো খাই লৈ দেখাই আছোঁ কেনে লাগিল তো পুৰা খাৱা আমি আৰম্ভ কৰিলোঁ দেখা পাইছে লেগ পিচ তো সব অসমীয়া খাদ্য ইয়াতে পাব শাকৰ পৰা আপোনাৰ আলু হানাৰ পৰা চালাডৰ পৰা ছাতিৰ পৰা তিলৰ ছাতিৰ পৰা মাহৰ দালিৰ পৰা এ টু জেড তো অলপ খাই লওঁ দেখাইছোঁ পুৰা মজা আহক সববিলাক তো দাদা ধন্যবাদ মোক মাতাৰ কাৰণে ইমান ধুনীয়াকৈ স্পেচিয়েলি থালিখন দিছে মই দেখাম বাৰু আপোনালোকৰ ভিডিঅ'ত দেখাই পাব আমাক কি কি দিলে দাদাই আজি খোৱালে তো ধন্যবাদ সববিলাকে আহক আহি পুৰা দাদা সহযোগিতা কৰক তো গাইজ কেনে পালে ভিডিঅ'টো যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু যিবিলাকে মোৰ চেনেলত নতুন কৰি ভিডিঅ' চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিওঁ তো ছাবস্ক্ৰাইব কৰি দিব বাই বাই আজিৰ কাৰণে আৰু এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম আজিৰ কাৰণে বাই বাই